তামজিলৰ পাছত দীপ্তি ৰঞ্জন শৰ্মাৰ মনোনয়ন দাখিল। ঢোলে ডগৰে বিশাল সমদল বিজেপি প্ৰাৰ্থী দীপ্তি ৰঞ্জনৰ। বহুচৰ্চিত সমষ্টি চামগুৰিত কংগ্ৰেছ প্ৰাৰ্থী তানজিল হুছেইনৰ পাছত এইবাৰ বিজেপি প্ৰাৰ্থী দীপ্তি ৰঞ্জন শৰ্মাৰ শক্তি প্ৰদৰ্শন। বিজেপি প্ৰাৰ্থীগৰাকীৰ মনোনয়ন দাখিলৰ সময়ত সংগ দিলে ৰাজ্যিক সভাপতি ভৱেশ কলিতা, সাংসদ দিলীপ শইকীয়া, মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, মন্ত্ৰী পীয়ুষ হাজৰিকাকে ধৰি বিজেপিৰ বহু নেতাকৰ্মীয়ে। এইবাৰ চামগুৰি গেৰুৱাকৰণৰ লক্ষ্য বিজেপিৰ নিৰ্বাচনী ৰণত বিজয়ৰ সংকল্প দীপ্তি ৰঞ্জন শৰ্মাৰ। আজিৰ এই যি বিশাল শোভাযাত্ৰা, এই শোভাযাত্ৰা ইতিমধ্যে এইটো প্ৰতিষ্ঠা কৰিলে যে আমি জিকিলোঁ। এতিয়া মাৰ্জিন বহাই থকাৰহে কথা। আমাক আশীৰ্বাদ দিবৰ বাবে ইয়াত আহিছে, মই তেওঁলোকৰ শ্ৰী চৰণত মোৰ প্ৰণাম জনাইছোঁ, আশীৰ্বাদ বিচাৰিছোঁ। আৰু তেওঁলোকৰ যি বিশ্বাস মোৰ ওপৰত, সেই বিশ্বাস 100% ফাইট কৰি পেলাই এইবাৰ চামগুৰি আমি কাঢ়ি আনিম, চামগুৰি আমি বিজয় হৈছোঁ একে ঘোষণা কৰি। বঙাইগাঁৱত মনোনয়ন দাখিল অগ্ৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰী, কংগ্ৰেছ প্ৰাৰ্থী ব্ৰজেনজিৎ সিনহাৰ। পৰিয়ালবাদৰ বিৰোধিতাৰ বিসম্বাদ সত্ত্বেও বঙাইগাঁৱত ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীয়ে প্ৰাৰ্থিত্ব লাভ কৰি মনোনয়ন দাখিল কৰিলে। সংগ দিলে অগপ সভাপতি অতুল বৰা, মন্ত্ৰী ৰঞ্জিত দাসে। এন বি নিউজৰ সন্মুখত ফণীভূষণ চৌধুৰীয়ে ক'লে, এই প্ৰতিকূল বতৰত ৰাইজৰ স্বতঃস্ফূৰ্ত যি উপস্থিতি, এইটোৱে প্ৰমাণ কৰে আচলতে আমি মিত্ৰজোঁট কিমান শক্তিশালী, সেইটোৱে প্ৰমাণ কৰে আমি আজিৰ উপস্থিতি। মানে কংগ্ৰেছৰ প্ৰাৰ্থীৰ প্ৰতি আমাৰ কোনো ধৰণৰ প্ৰত্যাহ্বান নাই, তেওঁলোকে এতিয়া চেদিনী বেদি হৈ গৈছে মিত্ৰজোঁট। তাৰমানে পূৰ্বতে যিমান ভোট পাইছিলোঁ তাতকৈ অধিকাংশ ভোট পাম। ইফালে কংগ্ৰেছ প্ৰাৰ্থী ব্ৰজেনজিৎ সিংহৰ হৈ মনোনয়ন দাখিলত উপস্থিত থাকিল এ পি চি চি সভাপতি ভূপেন বৰা, সাংসদ প্ৰদ্যুৎ বৰদলৈ। আজি খুব ভাল লাগিছে, ৰাইজৰ সঁহাৰি দেখি স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে, আৰু অহা 13 নৱেম্বৰ তাৰিখে আপোনালোকে দেখিবলৈ পাব ইয়াৰ প্ৰতিফলন। আৰু বিজেপি দলৰ অপশাসনৰ বিৰুদ্ধে সৰ্বসাধাৰণ ৰাইজে যেনেধৰণে ওলাই আহিছে তাৰ আজি স্পষ্ট প্ৰতিফলন ঘটিছে। এই জাতীয়তাবাদ আৰু আঞ্চলিকতাবাদৰ জন্মলগ্নত জড়িত এগৰাকী এই অঞ্চলৰ সন্তানক আমি আজি প্ৰাৰ্থী হিচাপে দিছোঁ। বিহালীত জয়ন্ত বৰা, লক্ষ্মীকান্ত কুৰ্মীৰ মনোনয়ন দাখিল। বিহালী সমষ্টিৰ প্ৰাৰ্থী জয়ন্ত বৰাৰ প্ৰাৰ্থিত্বক লৈয়ে বিৰোধী ঐক্য থানবান হ'ল। ৰাইজে বিহালী সমষ্টিৰ বায়ু পানী মাটিৰ লগত জড়িত আমাৰ দুজন কেণ্ডিডেট আছে, মই অকল মোৰ কথাকৈ আছে, আমাৰ প্ৰতিচ্ছবি দিব। আৰু বিহালী সমষ্টিৰ ৰাইজে বহু দিনৰ পৰা জাতীয় কংগ্ৰেছৰ প্ৰতিচ্ছবিত ভোট দিবলৈ ৱেইট কৰি আছিলে, আৰু তেখেতসকলৰ অনুৰোধ মৰ্মে মই জাতীয় কংগ্ৰেছত যোগদান কৰিলোঁ। আৰু মই কংগ্ৰেছ দলক মই টিকেট বিচাৰিছোঁ, আৰু তেখেতসকলে বিহালীবাসীৰ ৰাইজৰ আৱেগ অনুভূতিৰ স্বীকৃতি দি মোক দলীয় টিকেট প্ৰদান কৰিছে। কংগ্ৰেছে জয়ন্ত বৰাক প্ৰাৰ্থিত্ব প্ৰদানৰ বিপৰীতে সন্মিলিত মৰ্চাই নিজাকৈ প্ৰাৰ্থিত্ব দিলে চি পি এম এলৰ লক্ষ্মীকান্ত কুৰ্মীক। জয়ন্ত বৰাৰ মনোনয়নত উপস্থিত থাকিল গৌৰৱ গগৈ। লক্ষ্মীকান্ত কুৰ্মীক সংগ দিলে অসম সন্মিলিত মৰ্চাৰ সভাপতি অজিত কুমাৰ ভূঞা, সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ, চি পি এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰে। আৰু বিহালী ৰাইজৰ পৰা আশা কৰিছোঁ যে দেশত বৰ্তমান যি সাম্প্ৰদায়িক ৰাজনীতি, অসমত যি সাম্প্ৰদায়িক ৰাজনীতি যিধৰণে চলিছে, সমাজখন যিধৰণে ধ্বংস হৈছে, আৰু বিজেপি আমি প্ৰধান শত্ৰু হিচাপে, ফেচিষ্ট শক্তি হিচাপে তেওঁলোকক পৰাভূত কৰিবৰ কাৰণে বিৰোধী ঐক্য গঢ়ি তুলিছিলোঁ। কংগ্ৰেছৰ সভাপতি, ৰাজ্যিক সভাপতি, কেন্দ্ৰীয় সভাপতি ইনচাৰ্জৰ লগত কথা পাতক, কিয় ভাঙিব লগা হ'ল, কিয় এই অপমান কৰিব লগা হ'ল মিত্ৰক, মিত্ৰজোঁট তেওঁলোকৰ, গতিকে এইটো অহংকাৰ অহমিকা। ছিডলিত বিপিএফ পাৰ্টীৰ শুদ্ধ বসুমতাৰীৰ মনোনয়ন। ছিডলি সমষ্টিত ইউ পি পি এলৰ কংগ্ৰেছক প্ৰত্যাহ্বান জনাই মনোনয়ন দাখিল বিপিএফৰ প্ৰাৰ্থীগৰাকীৰ। উপস্থিত থাকিল বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী। বিপিএফ দলৰ হৈ পেলাই কোনোবা দলৰ লগত যে প্ৰত্যাহ্বান হ'ব সেইটো আমি ভবা নাই। নিৰ্বাচনৰ আমাৰ বিপিএফ দলৰ লগত প্ৰত্যাহ্বান কৰিব পৰা কোনো দল নাই। এই
যেটো বাই ইলেকশন ইয়াতো ইউ পি পি এল হে আছে আর কংগ্রেস আছে ইহতো আমি এম পি ইলেকশনতে হারাই দিছে আর উপনির্বাচন প্রশ্নই নাহে। এইদরে আজি সমষ্টিয়ে সমষ্টিয়ে মনোনয়ন দাখিলত শক্তি প্রদর্শন প্রতিটি রাজনৈতিক দলের। ব্যুরো রিপোর্ট, এন বি নিউজ।